ৰাতিপুৱা খুব সোনকালে ওলোৱা হ'ল কাৰণে আমি লগত চাহ খাবৰ কাৰণে মিঠাই বা এনেকুৱা ধৰণৰ একো আনিব নোৱাৰিলোঁ। সেইকাৰণে আমি এতিয়া চিলনীজানত অলপ সময় ৰৈছোঁ, তাতে আমি অলপ মিঠাই ল'ম, যাতে পিকনিক স্পটত গৈ আমি সকলোৱে চাহ খাব পাৰোঁ। চ' আৰু এইফালে আমাৰ দিগন্তই আৰু মানসে কমলা কিনি আছে। কমলাৰ দাম ইয়াত বহুত বেছি, কিন্তু 50-40 টকা বেছিকৈ কৈছে। এতিয়া দৰ দাম চলি আছে। কমলা ল'ব, তাৰপৰা কমলা খোৱা হ'ব। এয়া চিলনীজানৰ কমলা দেই। আৰু এয়া আমাৰ আৰিফদা আহি আছে। চ' আজিৰ দিনটোৰ স্পেচিয়েল গেষ্ট হ'ল আমাৰ আৰিফদা, আৰু সেই বেক চাইডে হ'ল সেইখন আমাৰ ট্ৰেভেলাৰখন। আৰু আমাৰ এয়া চিলনীজানৰ বিশেষ কমলা লোৱা হ'ল, আৰু সকলোৰে হাতে হাতে চিপছ। এয়া মানসে আমাক চিপছ খুৱাব। কি টিকেট দিলে নো? আৰু এয়া আমি লাংভাকু ৱাটাৰফলৰ অভিমুখে গৈ আছোঁ। ৰাস্তাটো খুবেই ধুনীয়া। ৰাস্তাটো অলপ বেয়া আছিলে, মানে নতুনকৈ বনাই আছে আচলতে। ৰাস্তাটো বহল কৰিছে 4 লেনৰ নিচিনাকৈ। আৰু এয়া কাষৰ এইবিলাক ওখ ওখ গছ, কি কয় নাজানো, কিন্তু দেখি খুব ভাল লাগিলে। এয়া কাৰ্বি আংলঙৰ ধুনীয়া জংঘল, আৰু আমি জংঘলৰ মাজে মাজে আগবাঢ়িছোঁ। অতি সোনকালে আমি লাংভাকু ৱাটাৰফল পামগৈ। সকলোৱে অপেক্ষা কৰি আছে কেতিয়া তাত পামগৈ আৰু কেতিয়া আমি এটা ভাল স্পট পাম। আৰু এয়া আমি দেখিবলৈ পাইছোঁ কটন কেণ্ডি। সৰুতে যে আমি খাইছিলোঁ, মুখত দিলে পমি যায়। গাড়ী এখনত বহুতখিনি কটন কেণ্ডি লৈ গৈ আছে, হয়তো লাংভাকু ৱাটাৰফলৰ ছাইডত দেখিব চাগে। দেখি খুব ভাল লাগিছে। আৰু সেই গাড়ীখনত সৰু সৰু ল'ৰা ছোৱালী বহি আছে। তেওঁলোকে নিজৰ কাৰণেও কিনিব পাৰে বাৰু, কিন্তু দেখাত লগা নাই যে নিজৰ কাৰণে কিনিছে। আৰু এইটোৱে হ'ল লাংভাকু ৱাটাৰফললৈ যোৱা চেকপ'ষ্টটো। ইয়াত পাৰ পাৰ্চন পইচা লয়। পইচা বহুতেই পাব ল'লে, 500 নে 600 টকা আমি দিবলগীয়া হ'ল। সকলো ঠাইতে দিয়ে বাৰু, কোনো কথা নাই, কিন্তু অকণমান আমাৰ বেছি যেন লাগিলে। আৰু চেকপ'ষ্টত আমি পইচা দি আমি এতিয়া আগবাঢ়িছোঁ। আমাৰ ট্ৰেভেলাৰখন এতিয়া স্পটলৈ আগবাঢ়িছে, অলপ দূৰ আৰু তাৰপাছত আমি স্পট পামগৈ। আৰু এতিয়া আমাৰ ব্ৰেকফাষ্টৰ টাইম। সকলোৱে এতিয়া ব্ৰেড, বাটাৰ, জাম কি ক'ত আছে উলিয়াইছে সকলোৰে কাৰণে। এই পঞ্চমিতা বাইদেৱে খোৱা নাই, ল'ৰাক খুৱাই আছে। আৰু এয়া আমাৰ ব্ৰেড আৰু জাম বিতৰণ কৰি থকা হৈছে। আৰু এইফালে এয়া ডিম, সকলোৱে অলপমান ফ'কাছ কৰি লৈছোঁ, ডিম খাই আছে সকলোৱে। খালি আজি আমি দেৰিকৈ অহাৰ কাৰণে আজি আমি ভাল জেগা এটা নাপালোঁ। চবে মানুহকে পিটিব লাগে এতিয়া ধৰি পেলাই। আমাৰ কি বুলি কওঁ এইটো? পিকনিক বিলয় নে কি? অঁ, জেউতি বাইদেউ কি কয় এতিয়া? এয়া মণিকংকনাই পিঁয়াজ গুচাই আছে। এয়া ববী মিছে মটৰ গুচাই আছে। এয়া শোভামিতা আছে, তৃষ্ণা এই মটৰ হেৰি কৰি আছে। পূজা আমন জীৱনকে এইফালে চাই বহি আছে। এয়া আলুগুটি গুচাই আছে। চাবিতা মিছে একদম অৰ্ডাৰ দি আছে। নীলাক্ষী মিছে থাল মাৰি ঘূৰি ফুৰিছে। নীলাক্ষী মিছে থাল মাৰি পূৰা ঘূৰি ফুৰিছে। চাওক এয়া নীলাক্ষী মিছ লাগিছেনে? নীলাক্ষী মিছ লাগিছেনে? এয়া সেয়া পঞ্চমিতা বাইদেউ ময়ূৰো বহি আছে এইফালে। আৰু এইফালে মই হ'লোঁ ছুপাৰভাইজাৰ।
Sujabuddin Das, yes, Smriti. দিগন্ত আৰু দেৱজিতে মোক ছিগনেল দি মাতিছে এয়া দিগন্তৰ পাছে পাছে আমি এতিয়া আগবাঢ়িছোঁ এয়া আমাৰ হেণ্ডচাম বয় দেৱজিত এয়া আমাৰ নাটদাৰ আহি আছে ধুনীয়া ধুনীয়া বস্তু ওলাইছে The place is not so good. People are taking bath in the open river. Females are also taking bath. Song ke bola hatwa mobile le pori gol thike aru ephale manos amar aji secretary picnic spot thik kora manujoni ejoni এতিয়া আমি আটাইকেইজন লাংভাকু ৱাটাৰফল চাবৰ কাৰণে গৈ আছোঁ অলপ দূৰ যোৱাৰ পিছত আমি ৱাটাৰফলটো ওচৰৰ পৰা দেখিবলৈ পাম আৰু একেবাৰে আমাৰ আগত গৈ আছে দিগন্ত মানে আজি আমাৰ গ্ৰুপটোৰ লিডাৰ তাৰ পাছতে আছে আমাৰ দেৱজিত আৰু এইফালে সুজিত্ৰ আৰু এয়া মানস আৰু পাছে পাছে মানে একেবাৰে শেষত গৈ আছোঁ মই কাৰণ ভিডিঅ' কৰিব লাগিব সেইটো কাৰণে মই গৈ আছোঁ আৰু আজি দিগন্ত খুব এক্সাইটেড হয় দিগন্ত আজি আমাক লিড কৰিছে আৰু সেইফালে মানুহবিলাক বহি আছে বিভিন্ন ঠাইৰ পৰা অহা আজি আমি অহা অকণমান দেৰি হ'ল মানে আমি স্পটটোত আমি দেৰিকৈ পালোহি সেইটো কাৰণে আমি অকণমান ভাল ঠাই এটুকুৰা নাপালোঁ তথাপিও আমি অৱশেষত বিচাৰি পেলাই ভাল ঠাই এটুকুৰা পালোঁ আৰু এইফালে কিবা সাহিত্য সভাখনৰ মিটিং হৈ আছিলে সৰু শাখা এটা আছিলে খুব সম্ভৱত তেওঁলোকৰ মিটিং চলি আছে আৰু এইফালে আমি বাহনীৰ মাজে মাজে গৈ আছোঁ এই ৱাটাৰফল চাবৰ কাৰণে আৰু এইফালেও মানুহ আছে মানে গোটেই ঠাই টুকুৰাতে বিভিন্ন বিভিন্ন জেগাত মানুহে নিজৰ মতে নিজৰ খুচি মতে ঠাই টুকুৰা বাছি লৈ তাতে মানুহবিলাক বহিছে এইফালে মানুহবিলাক অহা যোৱা কৰি আছে আৰু আমিও এইফালে গৈ আছোঁ লাংভাকু ৱাটাৰফল ওচৰৰ পৰা চাবৰ কাৰণে স্পটটো মানে খুবেই ডাঙৰ আমাৰ বাসুৰ্য ছাৰ গৈ আছে ধুনীয়াকৈ আমি লাংভাকু ৱাটাৰফল আহি আছোঁ দিগন্তৰ কঁকালৰ বিষ এতিয়া আমাৰ দেৱজিত ছাৰে মোবাইল ধৰি আছে সেয়া আমাক দিগন্ত ছাৰক দেখুৱাব লাগিব তেখেতে কঁকালৰ বিষ নমস্কাৰ এইখিনিলৈকে আমি বহুত দূৰ আহিলোঁ খুবেই ভাগৰ লাগিছে আৰু আগত আমাৰ গৈ আছে সেয়া দিগন্ত সুচিত্ৰা মানস তেওঁলোকৰ মানে ভাগৰ চাগৰ বুলিবলৈ কোনো কথা নাই কিন্তু মোৰ আৰু এই দেৱজিতৰহে ভাগ চাগে আহি থকা সময়ছোৱাত দেখিবলৈ পালোঁ বিভিন্ন বয়সৰ মানুহ সৰু ল'ৰা ছোৱালীৰ পৰা ফুলাত লৈ থকা কেঁচুৱালৈকে বয়সস্থ মানুহলৈকে সকলো মানুহে মানে ৱাটাৰফল চাবলৈ আহিছে আৰু ইমান দূৰ যে তেওঁলোক আহিব পাৰিছে মানে ক'বলগীয়া কথা এইটো আৰু তেওঁলোকক শলাগ লৈছোঁ মই যে ইমান বয়সতো তেওঁলোকে এইটো মানে এটুকুৰা ঠাইলৈ আহিছে আৰু এয়া আমি স্পটটোৰ ওচৰত পাইছোঁহি মানে ৱাটাৰফলৰ ওচৰত পাইছোঁহি আৰু এইফালে কিবা এটা আমাৰ তাত লিখা আছে চ' ইয়াত লিখা আছে ডোণ্ট কেৰি এনি স্নেক অৰ এলকহল আইটেম হৰমুপংলং আৰু ইংলিছত ইমান দীঘল চেণ্টেঞ্চ সেয়া আমি অৰণ্য মাজলৈ আহি আছোঁ নৰখাদকক ধৰিবৰ কাৰণে আমি অৰণ্য মাজলৈ আহি আছোঁ
যাবনে ওরা ৰ'বা এক ছেকেণ্ড যোৱা কি দুৰ্গম ৰাস্তা এইফালেদি আহিয়ে লাংভাকু ৱাটাৰফল আহিব পাৰি কেনেবাকৈ মোবাইলটো পৰি গ'লে মোৰ সেই লাহে যোৱা লাহে যোৱা চাবা চাব কৈ বেকত ইফালে গৈ যোৱা ভেৰি গুড বৰ্তমান মই Langvaku Waterfall আৰু মই সেই ৱাটাৰফল আছোঁ এৰি পুৰা পকাইছেনে মোৰ গাত জোৰেকৈ হৈ গ'লো আজি এক্সাইটমেণ্ট বেলেগ এয়া আমি বৰ্তমান লাংভাকু ৱাটাৰফলৰ ওচৰত আছোঁ এয়া মোৰ সন্মুখত আছে দেৱজিত আমাৰ এইফালে আছে দিগন্ত ছাৰ ক'ত আছে দেখাইছোঁ আপোনাক ৰ'ব দিগন্ত ছাৰ আৰু মানস ছাৰ ক'ত আছে মই এপাক সেইয়া চাওক ইমানেই এনাৰ্জি মানে ময়ে ফোপাই গৈছোঁগৈ হাত সেইটা ওপৰত ঠিক আছে চাওক সেইয়া আৰু এয়া আমাৰ দেৱজিত ছাৰ এয়া হ'ল আমাৰ এয়া আৰু সেইফালে আহিব লাগে ভিউটো বৰ ধুনীয়া কিন্তু অহা বাটটো বৰ বেয়া ব'লা এই ভৰি দিব পাৰিম নে আহা লাহে লাহে আহিব দেই লাহে লাহে আহিবা এয়া হ'ল সেয়া দুৰ্গম বাট এইবিলাক পচা কাঠ ইয়াৰ মাজেদি আমি আহিবলগীয়া হৈছে এয়া আমাৰ সুচিত্ৰ ছাৰে এডভেঞ্চাৰ কৰিছে দিছ ইজ কল এডভেঞ্চাৰ আমি এডভেঞ্চাৰ কৰিছোঁ চিৰিয়াছলি এইটো ৰাস্তা কিন্তু একদম ৰিস্কি হয় সকলো ইয়াত না দিগন্ত ছাৰহঁতক কিন্তু জোচ ক'ব লাগিব আৰু ওপৰলৈ যাওঁ বুলি কৈছে এতিয়া লাংভাকু ৱাটাৰফল ফাৰ্ষ্ট টাইম আহিছোঁ ইয়ালৈ কৈ দিছোঁ কিন্তু ৰাস্তা কিন্তু বৰ বেয়া দেই ঐ জপিয়াই দিছে ইয়াত এজনজনকে পাৰ কৰিব পাৰিব ৰাস্তা এয়া চাওক ৰাস্তা আপোনালোকে দেখিছে এয়া মোৰ জোতাই শ্লিপ মাৰিছে
This is not really good, but our teachers are enjoying very much climbing the steep stairs. They are just enjoying every step. Devojit sir is quite excited. Devojit sir, be very careful. আমাৰ জোতাবিলাকে বৰ্তমান স্লিপ মাৰিছে। এয়া চাওক আমি ক'ত ৰৈ আছোঁ সেইটো চাওক আপোনালোকে। ষ্টিপ হয়, কমপ্লিট ষ্টিপ ক্লাইম্বিং আৰু কিমান এটা ডেঞ্জাৰাছ চাওক। Now we will have to climb down. So out of excitement আমি ইয়ালৈ আহি গ'লোঁ আৰু সেয়া চাগে মানুহ চাওঁতে ফটো মাৰি আছে, সেয়া চাগে ফটো মাৰি আছে সেয়া। আৰু এইফালে মানুহে নামিবলৈ দিগদাৰ হয়। Now we should climb now. Let's go. আমি এতিয়া ৰৈছোঁ এতিয়া ক্লাইম্ব কৰিম। এয়া আমি এতিয়া ক'ত আছোঁ গম পায়? এয়া চাওক, আমি সেই তাৰ তলৰ পৰা ইমান ক্লাইম্ব কৰিবলগীয়া হৈছে, অকলে নহয়। চিৰিয়াছলি বহুত ৰিস্কি হয়। লেডিজটোৱে ভুল নহাই ভাল মুঠতে। জিন্স পিন্ধক, চুইজাৰ পিন্ধক, শাৰী পিন্ধক, ডাজন্ট মেটাৰ। লেডিজ নহাই ভাল ইয়ালৈ। লেডিজবিলাক উঠিছে বাৰু, তেওঁলোকৰ সাহসী কাৰণে উঠিছে আৰু এয়া চুইজত গৈ আছে। এয়া উডেন ষ্টেয়াৰ্ছবিলাক ইয়াত দিয়া আছে। এয়া হ'ল লাংভাকু ৱাটাৰফল, দেখিছে এয়া ৰাস্তাবোৰ। This is not very cool. ইমান ওপৰলৈ ক্লাইম্ব কৰাৰ পাছত আমি আহি পাইছোঁহি ইয়াত এতিয়া। সেইটোৱে হ'ল ৱাটাৰফল। আৰু এইফালে ভিউজ আছে। বাট এইফালে যাবলৈ কেনেকৈ গৈছে? কেইছে গৈছে? ব'লা। এই আমি ৱাটাৰফল চালোঁ। এয়া আমাৰ সুচিত ছাৰ, দিগন্ত ছাৰ গৈ আছে। এয়া বৰ্তমান আমি নামিছোঁ। এয়া দিগন্ত ছাৰ নামিছে। এই তালৈকে আমি যাব লাগিব এতিয়া। এয়া আমাৰ খানা বনি আছে আৰু এয়া আমাৰ স্মৃতি লাগি আছে, মাউম্বা লাগি আছে, স্মৃতি আৰু এয়া নাদ্দাই দালি টেষ্ট কৰিছে আৰু আমাৰ ইয়াত চিকেন বনি আছে দেই। মিছ মোক এৰি আমাৰ ল'ৰাকেইটাকে অকলে অকলে ঘূৰি ফুৰি ফটো মাৰি ফুৰিছে। চাওক এতিয়া ব্লেমটো মোৰ ওপৰত দিছে, দেখিছে? এতিয়া আমি আমাৰ লেডিজ টিচাৰ্ছ পাৰ্টিক আমি লিড কৰিছোঁ। ৱাটাৰফললৈ আমি এতিয়া লৈ যাম। এগৰাকীকে আহিছে, আমি নিবই লাগিব। মানে কিডনী মই বেছি থৈ আহিলোঁ, মই নিবই লাগিব এতিয়া। এয়া সকলো এজনজনকৈ আহক অতি সোনকালে। এয়া আমাৰ লেডিজ পাৰ্টি আমি চাই জইন কৰিছেহি। আকৌ আমি ডিউটিত লাগিছোঁ এতিয়া। আমি ৱাটাৰফলটোত গৈছিলোঁ। কিছু মুহূৰ্তৰ কাৰণে, কিছু সময়ৰ কাৰণে পাহৰাই পেলাবলৈ ইয়াত আহি উপস্থিত হোৱা প্ৰতিজন ব্যক্তিক মই মোৰ শ্ৰদ্ধা, মৰম, গীত মাতৰ কবিতাৰ হেঁপাহ হয়। সাহিত্য সভাৰ ইয়াত কিবা মিটিং টাইপ হৈ আছে। মই আচলতে এয়া আমাৰ সেই আকৌ ডিউটি লাগিছে। কি কাম কি কৰিম, তথাপিতো মই তেওঁলোকে গম পোৱা নাই কোনফালে গৈ আছে। অলপ দূৰ যোৱাৰ পিছত তেওঁলোকে ক'ব মই ঘূৰি যাওঁ। I will see and I will wait. Oh, Manas!
গম পোৱা ক'ত গৈ আছে অলপ গৈ লওক অকণমান গৈ লওক ব'লা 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 উই মোটিভেট ইউ অবি মিছে বাঘ ওলাব বুলি ভয় কৰিছে শিশু ভাৰতী টিচাৰসকল গৈ আছে বাঘ ওলোৱা এলেকাৰ মাজে মাজে আৰে পিছফালেও আহি আছে মিছৰ ভাগৰ লাগিলে সোনকালে আহক এতিয়া আপোনালোকে 10% আহিছে আহক আহক এয়া ববি মিছে ক'লে আৰু নাযাওঁগে বুলি ববি মিছে নাযাওঁ বুলি ক'লে ভাগৰ লাগিলে বৰমাও গৈছে ওপৰলে এয়া এয়া ধৰি ধৰি গৈছে লাহে লাহে হওক শ্ল' শ্ল' আহক এজনী এজনীকে আহা লাহে লাহে হওক পাৰিবনে পাৰিবনে এয়া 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 চক সাহসিকতাৰ কাহিনী এইবিলাক দেখিছে সহায় ল'বলগীয়া হৈছে চক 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 কিদৰে সহায় লৈ আগবাঢ়িছে মই কৈছিলোঁ নে মই কৈছিলোঁ এয়া চাবেলা মিছ লাহে লাহে আগবাঢ়িছে এইটো কোৱা হয় পাহাৰ আগমন এয়া মই 2 নম্বৰৰ পৰা আহিছোঁ এইফালে আমাৰ লেডিজ পাৰ্টিৰ লগত আহি আছোঁ দেই মই লেডিজ পাৰ্টি গাইড হৈ আহিছোঁ চাব দেই তললৈ চাব তললৈ চাই আহিব দেই তললৈ চাই আহিব ষ্টেপছকেইটা চাই আহিব পাৰিছেনে পৰিবেশ অঁ আহক ইয়াত ভৰি দিব দেই অঁ ভৰি দিলে আহক অঁ খালি শ্লিপ মানুহবিলাক ক'ৰ আমাৰ ঐ মানুহ চাবা দেই Waterfall. এইটো আমাৰ সেকেন্ড ট্ৰিপ এয়া আহি আছে লেডিজ পাৰ্টি পাৰিবনে এয়া লাংভাকু ৱাটাৰফল চাই আহিছোঁ চব কেইচা লাগিলে এতিয়া ভৰি বিষ হ'লনে ৰাম নাজানোতে কোন আছে এয়া এতিয়া আমি খাবলৈ বহিছোঁ এয়া অকলে খাবলৈ বহিছোঁ এয়া মটৰবিলাক পাই দালি বিলাহ আছে
চাবেদা মিছে টেষ্টি মাংস বনাই আছে এয়া আজি আছে চিকেন এয়া কোনে খাই আছে এয়া মোৰ লগত খাই আছে মানে খাবলৈ বহিছোঁ এয়া খানা তাৰপৰা সেইফালে আৰিফদা খাই আছে আৰিফদাৰ বাবে বিশেষ আসন ঠিক কৰা হৈছে বুকুত চাকি মৰে